নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোকক মোৰ চেনেললৈ স্বাগতম জনাইছোঁ। বন্ধু বান্ধৱীসকল, 31 ডিচেম্বৰ আৰু 1 জানুৱাৰীত কৰা বৃহত্তম উপায় কৰক, এই সময়ত অধিক সফলতা লাভ কৰিব পাৰিব, তাৰেই দুটামান কথা লৈ আপোনালোকৰ ওচৰত উপস্থিত হৈছোঁ। বন্ধু বান্ধৱীসকল, ভোলানাথৰ কৃপা পাবলৈ হ'লে আৰু ধন টকাৰ অভাৱ কমিবলৈ হ'লে এই কামটি মহাদেৱৰ ওচৰত কৰক। এই কামটি অন্য একো নহয়, এটি মন্ত্ৰ। এই মন্ত্ৰটি স্বয়ং মহাদেৱে নিজেই ৰচনা কৰা। এই মন্ত্ৰটি এবাৰ শুনা মাত্ৰকেই দেৱ আদিদেৱ মহাদেৱৰ কৃপা অৱশ্যেই লাভ হয়। এইটো সাধাৰণ মন্ত্ৰ নহয়, ডাঙৰ ডাঙৰ ঋষিমুনি, ডাঙৰ ডাঙৰ পণ্ডিতসকলে জপ কৰি আহিছে আৰু মহাদেৱৰ কৃপা লাভ কৰিছে। স্বয়ং ৰাৱণে এই মন্ত্ৰ জপ কৰি ত্ৰিভুৱন জয় কৰিব পৰা শক্তি পাইছিল। এটি এনেকুৱা শক্তিশালী মন্ত্ৰ, কোনো সাধাৰণ মানুহে যদি এই মন্ত্ৰটি জপ কৰে তেন্তে 9টি গ্ৰহৰ বেয়া শক্তিৰ প্ৰভাৱ কোনোদিন নপৰে। এই মন্ত্ৰটি সঠিক সময়ত জপ কৰিব লাগিব, নহ'লে কোনো ফল পোৱা নাযায়। এই মন্ত্ৰটি জপ কৰা দুটি উত্তম সময় হ'ল অৰ্ধৰাতি 12টা বজাত আৰু ৰাতিপুৱা সূৰ্য উদয় সময়ত। এতিয়া জানো আহক, অৰ্ধৰাতিত কৰা অৰ্থ আৰু ৰাতিপুৱা কৰা অৰ্থ কি হয়। অৰ্ধৰাতি এই মন্ত্ৰ জপ কৰা অৰ্থ হ'ল অৰ্ধৰাতি যি শীতলতা আৰু মধুৰতা পোৱা যায় তাৰে এটি অপূৰ্বপূৰ্ণ অনুভূতি, আৰু ৰাতিপুৱা সূৰ্য উদয় হোৱাৰ সময়ত জপ কৰা অৰ্থ হ'ল সূৰ্য উদয় হোৱাৰ সময়ত পৃথিৱীত যি ৰশ্মি পৰে খুবেই পবিত্ৰ। সেয়েহে এই মন্ত্ৰটি যদি নতুন বছৰৰ প্ৰথম দিনটিত অৰ্থাৎ 31 ডিচেম্বৰ ৰাতি 12টা বজাত আৰু 1 জানুৱাৰী ৰাতিপুৱা সূৰ্য উদয়ৰ সময়ত জপ কৰিব পাৰে তেন্তে গোটেই বছৰজুৰি আপোনাৰ সুখ শান্তি সমৃদ্ধি আৰু ধন টকাৰ কোনো অভাৱ নহয়। এই মন্ত্ৰটি হৈছে ওম হ্ৰীম ওম শ্ৰীম ওম ক্লীম ওম হিম শ্ৰীম ক্লীম ভিত্তিচৰায়া নমে নমঃ। এই মন্ত্ৰটি মহাদেৱৰ ওচৰত এটি শুদ্ধ প্ৰদীপ জ্বলাই 21 বাৰ জপ কৰিব, দেখিব আপোনাৰ মনোকামনা অতি শীঘ্ৰেই।